হেল্ল' এভৰিৱান, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ। বৰ্তমান মই আছোঁ ছয়গাঁও কলেজত, ইয়াতে মানে এখন ছুটী নাটক হ'ব, চ' সেয়া চাবলৈ আহিছোঁ। গতিকে ভিডিঅ'টো আপোনালোকে আগলৈ চাই থাকক। যদি অফিচত এনেকুৱা নিয়ম চলি থাকে তেনেহ'লে আমাৰ নিচিনা খাটি খোৱা মানুহে কি কৰিব? হা, ইয়াৰ উত্তৰ কিন্তু তোমালোকে দিব লাগে, নহ'লে নহ'ব। তোমালোকে আমাক কোনো যাব নোৱাৰে। মই ইয়াতে অন্বেষণ কৰিম, ধৰ্মঘট কৰিম, প্ৰতিবাদ কৰিম, আৰু তোমালোক মোৰ লগত থাকিব লাগিব। কোৱা এতিয়া মই কি কৰিম? তুমি কোৱা এতিয়া মই কোৱা। মোৰ নিজৰ মাটি মই নিজৰ নামত কৰিম আৰু মই পইচা খৰচ কৰিম। আৰু তোমালোক তোমালোক পলায়নবাদী হোৱাৰ কাৰণে মোৰ নিচিনা খাটি খোৱা মানুহে মগজু বোলা বস্তুটো নাই দিয়ে নিদু বুলিখন মই যোৱাই পাওঁ। আহিলে নহ'ব, মোক সংবিধান লাগে, সংবিধান দিব লাগিব। মই বোলো 15,000 টকা দেই, বেছি বুজা নাই নহয়। কি কথা কোৱা হে তুমি? তুমি তাৰমানে একে মানুহৰ এনেকুৱা ধৰণৰ কাম আছে, ঘৰৰ ল'ৰা ছোৱালী আছে, মোৰ ঘৈণী আছে, তোমালোকে শুনা দেই, তোমালোকে যদি কিবা সমিতা দিব পাৰা দিয়া, মোৰ নিজৰ মাটি দালালৰ ওচৰৰ পৰা আহি
Guys, please, like, comment, and subscribe to our channel. Thank you.